কাৰণ বহুতে ভাল খবৰ, নতুন চৰকাৰী পদ আহিল 15,000 পদ। ইতিমধ্যে পুৰুষ আৰু মহিলাসকলে এপ্লাই কৰিব পাৰিব, 50% মহিলাৰ কাৰণে আৰু 50% পুৰুষৰ কাৰণে। আৰু লগতে কনষ্টেবলৰ কাৰণে আপোনালোকে 10 পাছ কৰিব লাগিব, এছ আৰ কাৰণে আপোনালোকৰ গ্ৰেজুৱেট কোৱালিফিকেশ্যন লাগিব। আৰু লগতে আমি সকলোখিনি আলোচনা কৰিম, 15,000 পদৰ কাৰণে আপোনালোকৰ কি কি কোৱালিফিকেশ্যন লাগিব ইতিমধ্যে কোৱা হ'ল, আৰু লগতে আপোনালোকৰ হাইট আৰু লগতে কিমান কি বিচাৰিছে আৰু এক্সামটো কেনেকুৱা ধৰণৰ হ'ব। যিহেতু আৰ পি এফ মানে হৈছে ৰেলৱে প্ৰটেকশ্যন ফৰ্চৰ ফালৰ পৰা আহিছে, অৰ্থাৎ ৰেলৱেত মুকলি হৈছে এছ আই পদ আৰু লগতে কনষ্টেবল পদ হৈছে। আৰু কনষ্টেবলৰ কাৰণে আপোনালোকৰ 10 পাছ লাগিব, গ্ৰেজুৱেটসকলে এছ আই পদৰ কাৰণে তেওঁলোকে এপ্লাই কৰিব পাৰিব। বলকচোন আমি আলোচনা কৰোঁ আৰু লগতে আপোনালোকৰ সকলোখিনি এ টু জেড ডিটেইল গম পাব পাৰিব। ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব, তেতিয়া আপোনালোকে জানিব পাৰিব কিমান তাৰিখৰ পৰা অনলাইন ডেট ষ্টাৰ্ট হ'ব। আৰু লগতে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, কাৰণ ফিজিকেল আপোনালোকৰ কিমান কি লাগিব, হাইট ৱেইট সকলোখিনি আপোনালোকে জানিব পাৰিব, সম্পূৰ্ণকৈ আপোনালোকৰ ডিটেইল বুজোৱা হয়। আৰু লগতে নিশ্চয়ৰূপে এইখিনি এপ্লাই আপোনালোকৰ এইকেইদিনতে হ'ব, অক্টোবৰ মাহতে আপোনালোকৰ কিমান তাৰিখৰ পৰা হ'ব সকলোখিনি জানিব পাৰিব। ইতিমধ্যে আৰ পি এফ ৰিকুইটমেণ্ট হয়, ৰেলৱে প্ৰটেকশ্যন ফৰ্চ, আৰু লগতে ইয়াৰ কাৰণে অনলাইন এপ্লিকেশ্যন, ইলিজিবল ইণ্টাৰেষ্টেড মেল এণ্ড ফিমেল কেণ্ডিডেট। আপোনালোকৰ ইলিজিবলৰ কাৰণে কি কি লাগিব সকলোখিনি আপোনালোকৰ মাজত জনাম। ফাৰ্ষ্ট অফ অল আমি আলোচনা কৰিম পোষ্ট কিমান আছে। ইয়াতে টোটেল আপোনালোকৰ মাজত জনোৱা আছে 15,000 পোষ্ট আছে, তাৰ লগতে আছে মহিলা আৰু পুৰুষৰ কাৰণে আছে, পুৰুষ আৰু মহিলাৰ কাৰণে আছে। আৰু লগতে ইয়াতে কনষ্টেবলৰ কাৰণে আছে টোটেল 12,000 পদ আছে কনষ্টেবলৰ কাৰণে, ইয়াত যিহেতু 10 পাছ বিচাৰিছে। আৰু লগতে চাব ইন্সপেক্টৰৰ কাৰণে 3,000 পদ আছে, ইয়াৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে এইখিনি পদৰ কাৰণে। আৰু লগতে আমি সকলোখিনি চাম ৰিকুইটমেণ্ট এলিজিবিলিটিখিনি, আপোনালোকে কি কি বিচাৰিছে, কিমান বয়সৰ পৰা 18-25 বছৰ বয়সলৈকে বিচাৰিছে। আৰু লগতে কনষ্টেবলৰ কাৰণে আপোনালোকৰ 20-25 বয়সলৈকে বিচাৰিছে, সকলোখিনি ইয়াতে উল্লেখ কৰিছে আপোনালোকৰ। আৰু লগতে ইয়াতে এজ ইলেকশ্যনখিনি আপোনালোকে উল্লেখ কৰিছে, এজ ইলেকশ্যন 5 ইয়াৰ ইজ এপ্লিকেবল টু এছ চি এছ টি। আৰু লগতে এছ চি এছ টিসকলক 5 বছৰ এজ ইলেকশ্যন দিছে আৰু অ' বি চিৰ কাৰণে 3 বছৰ এজ ইলেকশ্যন দিছে। আৰু লগতে আমি ফিজিকেল মেজাৰমেণ্টখিনি চাম পি এছ টি আৰু পি ই টি কাৰণে, ইয়াতে সকলোখিনি উল্লেখ কৰিছে। আৰু ৰিজাৰ্ভ আৰু অ' বি চিৰ কাৰণে 165 পুৰুষৰ কাৰণে হাইটটো বিচাৰিছে চেণ্টিমিটাৰ, আৰু লগতে ফিমেলৰ কাৰণে বিচাৰিছে 157। আৰু লগতে ইয়াতে আনএক্সপেণ্ডেড কি বিচাৰিছে বুলি কৈছে 80 চেষ্ট মানে হৈছে আপোনালোকৰ বুকু চেণ্টিমিটাৰ কিমান লাগিব, চেষ্টটো বিচাৰিছে 80 আৰু লগতে এক্সপেণ্ডেড 85। আৰু লগতে এছ চি এছ টি কাৰণে 152 মহিলাৰ কাৰণে, আৰু লগতে আনএক্সপেণ্ডেড 76.2 আৰু লগতে এক্সপেণ্ডেড 81.2। আৰু লগতে সকলোখিনি আপোনালোকে গম পাইছে পুৰুষ মহিলাসকলে কিমানখিনি বিচাৰিছে। আৰু লগতে আমাৰ অসমৰ কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব। আৰু লগতে এইখিনি আপোনালোকৰ কেটেগৰি ৱাইজৰ স্পেচিফিক সকলোখিনি গভৰ্ণমেণ্টৰ ফালৰ পৰা ৰুলখিনি ইয়াত দেখুৱাই দিছে কিমান কি ল'ব, কিমান কি আপোনালোকে বিচাৰিছে। আৰু লগতে ইয়াতে ক্ৰাইটেৰিয়া বিচাৰিছে আপোনালোকৰ পি ই টি কাৰণে, আৰু পি ই টি কাৰণে কনষ্টেবল মেলৰ কাৰণে বিচাৰিছে কিমান দূৰ হ'ব আপোনালোকে উল্লেখ কৰিছে ইয়াতে 1600 মিটাৰ। আৰু ইয়াতে উল্লেখ কৰিছে ৰানিঙৰ কাৰণে, লগতে 5 মিনিট 45 ছেকেণ্ডৰ ভিতৰত আপোনালোকৰ ইয়াতে ৰানিংটো ইয়াতে উল্লেখ কৰিছে সকলোখিনি। আৰু লগতে ইয়াতে উল্লেখ কৰিছে 800 মিটাৰ ৰানিঙৰ কাৰণে আপোনালোকৰ 3 মিনিট 40 ছেকেণ্ড বিচাৰিছে যিখিনি কনষ্টেবল ফিমেলৰ কাৰণে, মেলৰ কাৰণে কিমান বিচাৰিছে 5 মিনিট 45 ছেকেণ্ড আৰু ফিমেলৰ কাৰণে 3 মিনিট 40 ছেকেণ্ড বিচাৰিছে। লগতে মহিলাৰ কাৰণে 800 মিটাৰ আৰু পুৰুষৰ কাৰণে 1600 মিটাৰ ৰান কৰিব লাগিব। আৰু লং জাম্পখিনি কিমান বিচাৰিছে পুৰুষৰ কাৰণে 14 ফিট আৰু লগতে হাই জাম্পটো বিচাৰিছে কিমান 4 ফিট। আৰু লগতে ইয়াতে কনষ্টেবল মহিলাৰ কাৰণে কিমান বিচাৰে 9 ফিট লং জাম্প আৰু লগতে 3 ফিট হৈছে হাই জাম্প। এইখিনি আপোনালোকে সকলোখিনি বুজাই দিছোঁ মই ভাল ধৰণে, সম্পূৰ্ণকৈ চাওক ভিডিঅ'টো। আৰু লগতে ফিজিকেল মেজাৰমেণ্টখিনি কি বিচাৰিছে ইয়াতে আপোনালোকে দেখিব পাৰিছে। আৰু আৰ্ণ ৰিজাৰ্ভ আৰু অ' বি চি কাৰণে আপোনালোকৰ যিখিনি পুৰুষৰ হয় 165 হাইট আৰু লগতে ফিমেলৰ কাৰণে 157, এনেধৰণে সকলোখিনি ইয়াত প্ৰকাশ কৰিছে। ভিডিঅ'টো বেছি দীঘল হ'ব, মই সকলোখিনি ডিটেইলছত বুজাই যাওঁ, আপোনালোকে ইয়াতে পঢ়িলে সকলোখিনি দেখুৱাই দিয়া হৈছে, আপোনালোকে স্ক্ৰীণশ্বটটো মাৰি ল'ব। আৰু লগতে কি কি লাগিব আপোনালোকৰ কোৱালিফিকেশ্যনখিনি আপোনালোকৰ লাগিব কনষ্টেবল পদৰ কাৰণে, ইয়াতে উল্লেখ কৰিছে 10 পাছ হ'লে আপোনালোকে কনষ্টেবল পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু গ্ৰেজুৱেটৰ কাৰণে কি বিচাৰিছে, গ্ৰেজুৱেটসকলে এছ আই পদৰ কাৰণে নিশ্চিতভাৱে তেওঁলোকে এপ্লাই কৰিব পাৰিব। লগতে কনচাৰ্ণ এছ ষ্টেট ইউ টি কামিং আণ্ডাৰ দ্য ষ্টেট ৰিজনেল অফিচ টু হুইচ হি চি ইজ এপ্লাইং ফৰ কোৱালিফিকেশ্যন শ্বুড বি ফ্ৰম ৰিকগনাইজ বোৰ্ড, প্লিজ ৰিড কেয়াৰফুলি ইজুকেশ্যন কোৱালিফিকেশ্যন। এটা ইজুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে কেয়াৰফুলি পঢ়ি ল'ব কৈছে, গম পালে সকলো 10 পাছসকলে এপ্লাই কৰিব পাৰিব। আৰু লগতে আমাৰ অসমৰ ষ্টেটৰ সকলো ষ্টেটৰ লোকে এপ্লাই কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব, যিহেতু আমাৰ অসমৰ কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব। লগতে আমি চিলেবাছটো যদি চাওঁ, কম্পিউটাৰ বেছ টেষ্ট চি বি টি ফাৰ্ষ্ট হ'ব আপোনালোকৰ কম্পিউটাৰ বেছ টেষ্ট, আৰু তাৰ বাবে আপোনালোকৰ ইয়াতে উল্লেখ কৰিছে সকলোখিনি, ইয়াতে উল্লেখ কৰিছে ছাবজেক্ট আৰু লগতে ইয়াৰ নাম্বাৰ অফ কুৱেশ্যন কিমান কি আহিব। লগতে আপোনালোকৰ ছাবজেক্ট আহিব জেনেৰেল এৱাৰনেছ, আৰু নাম্বাৰ অফ কুৱেশ্যন থাকিব 50 মাৰ্ক, আৰু লগতে নাম্বাৰ অফ মাৰ্ক থাকিব 50। আৰু লগতে এৰিথমেটিকত আপোনালোকৰ 50 আপোনালোকৰ জেনেৰেল এৱাৰনেছ, আৰু লগতে এৰিথমেটিকৰ কাৰণে 35 নাম্বাৰ অফ কুৱেশ্যন থাকিব আৰু 35 মাৰ্ক থাকিব, পাৰ কুৱেশ্যন 1 মাৰ্ককৈ থাকিব। আৰু লগতে জেনেৰেল ইণ্টেলিজেঞ্চ
আর লগতে এন্ড রিজনিং, রিজনিংৰ কাৰণে 35 আৰু লগতে 35টা কোৱেশ্চন আনসার থাকিব, 35 মার্ক থাকিব। আৰু লগতে ইয়াতে উল্লেখ কৰিছে আপোনালোকৰ কোৱেশ্চন টোটেল মার্কটো থাকিব 120 কে, আৰু লগতে পার কোৱেশ্চন 1 মার্ক কে থাকিব 120, অর্থাৎ এক নম্বৰ কে সকলো কোৱেশ্চন আনসার থাকিব। আৰু লগতে ডিউৰেশ্যনটো যদি আমি আলোচনা কৰো 90 মিনিট দিছে, অর্থাৎ 90 মিনিটৰ ভিতৰত আপোনালোকে পেপাৰখন থাকিব। আৰু লগতে দেয়ার উইল বি এ নেগেটিভ মার্কিং, অর্থাৎ নেগেটিভ মার্ক থাকিব, ইয়াতে উল্লেখ কৰিছে নেগেটিভ মার্ক, ইয়াতে উল্লেখ কৰিছে আপোনাৰ নেগেটিভ মার্ক থাকিব বুলি। আৰু লগতে আপোনালোকৰ কনষ্টেবলৰ কাৰণে কিমান দৰমহা দিব, 5200 আৰু লগতে 20200, ইয়াৰে উল্লেখ কৰিছে মানে 20200 টকা আপোনালোকক দিব। আৰু লগতে ইয়াৰে গ্ৰেড পেখিনি উল্লেখ কৰিয়ে দিছে আপোনালোকক, পাৰ মন্থ লেভেল 5 আৰু লগতে ইয়াৰে 2000 গ্ৰেড পে দিব। আৰু লগতে সাব ইনস্পেক্টৰ কাৰণে আপোনালোকৰ দৰমহাটো কিমান উল্লেখ কৰিছে 34500, আৰু লগতে 7th CPC আৰু লগতে গ্ৰেড পে দি আপোনালোকক দিছে 4200 টকা, অৰ্থাৎ 4200 গ্ৰেড পে পাৰ মন্থ লেভেল 6। আৰু লগতে ইয়াতে উল্লেখ কৰিছে কনষ্টেবল এণ্ড এছ আই ছিলেকশ্যনৰ কাৰণে ছিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব, ইয়াতে উল্লেখ কৰিছে কম্পিউটাৰ বেছড CBT আৰু লগতে PET PMT হ'ব, আৰু লগতে ডকুমেণ্ট ভেৰিফিকেশ্যন, তাৰপিছত মেডিকেল এক্সামিনেশ্যন হ'ব। আৰু লগতে এপ্লিকেশ্যন ফিজখিনি যদি আমি আলোচনা কৰোঁ 250 কে লৈছে SC ST PWD EXMৰ কাৰণে, আৰু লগতে ফৰ অল অৰ্ডাৰৰ কাৰণে 500 কে বিচাৰিছে, যিসকল OBC বা অন্য জেনেৰেল কিবা কিবি হয় তেওঁলোকৰ কাৰণে 500 কে বিচাৰিছে। আৰু লগতে আপোনালোকৰ যেতিয়া আপোনালোকৰ কম্পিউটাৰ বেছ আপোনালোকৰ 400 টকাটো ঘূৰাই দিব বুলি ইয়াতে উল্লেখ কৰিছে, যিহেতু আপোনালোকে যেতিয়া কম্পিউটাৰ বেছ টেষ্টটো দিব তেতিয়া আপোনালোকক 400 টকাটো সকলোকে ৰিফাণ্ডেবল কৰি দিব, অৰ্থাৎ ৰিফাণ্ড কৰি দিব। আৰু লগতে ৰিকুইটমেণ্ট এপ্লাই, হাউ টু এপ্লাই, আপোনালোকে কেনেধৰণে এপ্লাই কৰিব, মই আপোনালোকৰ অফিচিয়েল যিটো ৱেবছাইটৰ লিংক হয় যেতিয়া অনলাইন ষ্টাৰ্ট হ'ব, যিহেতু অক্টোবৰ মাহতে আপোনালোকৰ সকলোখিনি ষ্টাৰ্ট হ'ব, অক্টোবৰ 5 তাৰিখৰ পৰা আপোনালোকৰ এইখিনি এপ্লাই ষ্টাৰ্ট হ'ব। আৰু লগতে যিসকলে এপ্লাই কৰিম বুলি আছে নিশ্চিতৰূপে কমেণ্ট কৰিব, মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম। আৰু লগতে সকলো পুৰুষ মহিলা সকলোৱে এপ্লাই কৰিব পাৰিব বুলি ইয়াতে উল্লেখ কৰিছে। আৰু লগতে কনষ্টেবল পদৰ কাৰণে আপোনালোকে 10 পাছ সকলোৱে এপ্লাই কৰিব পাৰিব। আৰু লগতে RPF সকলোখিনি আপোনালোকৰ মাজত জনালোঁ, ৰেলৱে ফৰ্চ প্ৰটেকশ্যনৰ কাৰণে সকলোখিনি আপোনালোকে এইটো যে ডিটেইল জনাই দিয়া হ'ল, আৰু আপোনালোকে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি দিব সকলোখিনি আপডেট গম পাই থাকিবৰ কাৰণে। আৰু লগতে ইয়াতে সকলোখিনি উল্লেখ কৰি দিয়া হ'ল। এইখিনি পদ ইতিমধ্যে বহুত দিনৰ আগতে আহিব লগা আছিলে, কিন্তু কিছু প্ৰব্লেমৰ কাৰণে, অৰ্থাৎ ৰেলৱে যিটো অৰ্থাৎ ৰেলৱে বোৰ্ডৰ কাৰণে এই পৰীক্ষাটো ইতিমধ্যে উল্লেখ কৰিছে। ইতিমধ্যে আপোনালোকে জানে SSC আণ্ডাৰত সকলোখিনি কম্বাইন এক্সাম হৈ আছে, সেই কম্বাইন এক্সাম হোৱাৰ বাবে যিহেতু এইখিনি কম্বাইন এক্সাম হোৱাৰ কথা আছিলে, সেইখিনি সলনি কৰি পিনে এতিয়া এক্সট্ৰাকৈ এনেকৈ ল'ব এক্সামটো, সেইকাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্টটো অহা দেৰি হৈছে, যিহেতু অক্টোবৰ মাহত ইয়াতে এটা আপোনালোকক জানকাৰী দিছে যে অক্টোবৰ মাহতে এইখিনি আহিব বুলি। আৰু অক্টোবৰ মাহত নিশ্চিতৰূপে আহিব, এপ্লাই হ'ব, সকলো আপডেট আপোনালোকে গম পাই থাকিব পাৰিব, আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব, যিহেতু SSC আণ্ডাৰত ঢেৰ এক্সাম হৈ আছে, কম্বাইন সকলোখিনি এক্সাম পাতিব, বহুত 80,000তকৈ অধিক পদ মুকলি হোৱা সম্ভাৱনা এতিয়াও আছে। আৰু লগতে আপোনালোকৰ যদি আপকামিং জব আপডেট ৰিলেটেড লাগে, বহুতখিনি মোৰ লগত জানকাৰী আছে, যিহেতু আপোনালোকৰ যিখিনি আপডেট আহিব নতুনকৈ আহিবলগা আপকামিং জব, সেইখিনি আপোনালোকৰ মাজত যদি আপোনালোকে কমেণ্ট কৰে নিশ্চিতৰূপে আপোনালোকৰ মাজত ভিডিঅ' বনাম। তো ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, নিশ্চিতৰূপে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, আৰু লগতে আপোনালোকে এপ্লাই কৰিব এইকেইটা পদত সকলোৱে।